Namaskar. Newsar Batole, Swagatom Zanai, Studio Moyo Koldas, Sahogazir, Hongbad. Mazuli Zilar, Eho Hotogarki, Meta Satro Satile, Banikanto Kakuti, Meta Bibota, Pradan. News Narek, Report. Mazuli Zilar, Eho Hotogarki, Satro Satile, Banikanto Kakuti, Meta Bota, Pradan. Ulebjukoze, Rajo Sarkar, Usokika Bibhagar, Udugot, Satro Sati Hokolor, Gyan, Ombehonor, Zatrapot, Hugom Koritular Udise. প্রজ্ঞান ভারতী আসনের অধীনত আজি মাজুলি জিলাত বাণীকান্ত কাকতি মেধাবতা প্রদানৰ কাৰ্যসূচী অনুষ্ঠিত কৰা হয় মাজুলিৰ শ্রীমন্ত শংকৰদেৱ কৃষ্টি সংঘৰ গৰমুৰত এই বছৰৰ মাজুলিৰ 170 গৰাকী মেধাবী ছাত্ৰ-ছাত্ৰীক এই বটা প্ৰদান কৰা হয় মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসমৰ শিক্ষামন্ত্রী ৰনুস বেগু আৰু বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে মাজুলি জিলাৰ বিধায়ক ভুবন গাম মাজুলীৰ পৰা দেৱজিত বৰাৰ এক ৰিপৰ্ট নিউজ নাও মাজুলীৰ ঐতিহাসিক দক্ষিণপাট সত্ৰত নবান উৎসৱ পালন নিউজ নৰ প্ৰতিবেদন সত্ৰনগৰী মাজুলীৰ ঐতিহাসিক দক্ষিণপাট সত্ৰৰ নবান উৎসৱ পালন উল্লেখযোগ্য যে মাজুলীৰ ঐতিহাসিক দক্ষিণপাট সত্ৰৰ পৰম্পৰা আৰু আধ্যাত্মিকতাৰে পালন হৈছে নবান উৎসৱ সত্ৰৰ প্ৰতিষ্ঠাকালৰে পৰা আঘোণ মাহৰ কোনো এটা বিশেষ দিনত মহাপ্ৰভু যাদৱৰায়ৰ ওচৰত ন মাহ প্ৰসাদ আৰু ন অন্ন লগোৱা নিয়ম উপৰি পুৰুষসকলক শ্ৰদ্ধা জনাই ন চাউলৰে শ্ৰাদ্ধ কৰি এক আধ্যাত্মিক পৰিৱেশত মহাপ্ৰভুক ন চাউলৰে ভোগ দিয়া হয় এই উৎসৱৰ লগত সংগতি ৰাখি গায়ন বায়ন নটোৱা নৃত্য আদি পৰিৱেশন কৰি এক আধ্যাত্মিক নান্দনিক পৰিৱেশৰ সৃষ্টি হয় ঐতিহাসিক দক্ষিণপাট সত্ৰত ইফালে নবান উৎসৱ পালন কৰাৰ পাছতেই সত্ৰাধিকাৰ বৈষ্ণৱ আৰু সত্ৰৰ ভক্তসকলে ন অন্ন গ্ৰহণ কৰে নবান উৎসৱক লৈ মুখৰিত হৈছে দক্ষিণপাট সত্ৰ দক্ষিণপাট সত্ৰৰ পৰম্পৰাত নবান্নৰ উদ্দেশ্যে সত্ৰাধিকাৰসকলৰ উদ্দেশ্যে বনমালীদেৱকে আৰম্ভ কৰি পঞ্চদশ সত্ৰাধিকাৰলৈকে সকলোলৈকে শ্ৰদ্ধা জনাই পাৰ্বণ শ্ৰাদ্ধ কৰা হয় যিটো নবান্ন শ্ৰাদ্ধ নামেৰে অভিহিত সেই নবান্ন শ্ৰাদ্ধ কৰাৰ পিছত মহাপ্ৰভুক নবান্ন লগোৱা হয় আৰু সেই মহাপ্ৰভুক লগোৱা নবান্নসমূহ বৈষ্ণৱক সত্ৰাধিকাৰে নিজ হাতে বিতৰণ কৰি দিয়া পৰম্পৰা আৰু সেই পৰম্পৰা হিচাপে আমি সেই কাৰ্য আজি সম্পাদন কৰিছোঁ ইয়াৰ পিছত সত্ৰীয়া পৰম্পৰাৰে গায়ন বায়ন ওজা ওজাপালি আদি কাৰ্যসূচী হ'ব উঠা নাম হ'ব সম্পূৰ্ণ দিনটো নবান্ন কাৰ্যসূচী হিচাপে পৰম্পৰাগত হিচাপে পৰিচালিত হয়
দক্ষিণপাট সত্ৰৰ নিজৰ খাটৰ পৰা অহা যি চাউল তাৰ লগতে আঞ্চলিক ৰাইজে প্ৰত্যেকেই নতুন গৰু যোগিলে গাখীৰ তিল মাহ চাউল আদি দি এই কাৰ্যত জড়িত হয়। তেওঁলোকে মহাপ্ৰভুক ন লগোৱাৰ উদ্দেশ্যেই এই কাৰ্যতে সহযোগ কৰে। ইয়াৰ দ্বাৰাই যে অজ্ঞমাদিসকলক প্ৰদান নকৰাকৈ নৱান্ন যে ভক্ষণ কৰিব নোৱাৰি তাক ৰাইজৰ ওচৰত অৱগত কৰা হয় আৰু পিতৃসকলৰ উদ্দেশ্যে এই কাৰ্যৰ দ্বাৰাই শ্ৰদ্ধা নিবেদন কৰা হয়। এই আচলতে দক্ষিণপাট সত্ৰত নৱান লগোৱা হয়। নৱান মানে আজি উপৰবৃহত যিসকল গুৰু আগতে ঢুকাই গৈছে, পিতৃপিতামহসকল ঢুকাই গৈছে, গুৰুসকল ঢুকাই গৈছে, সকলোকে জনাই আজি গুৰুৱে যাদৱৰায়ৰ লগতে গুৰুসকলক স্মৰণ কৰিবলৈ নৱান লগাই আজি ন লগোৱা হয়। সেইমতে আজি আজিৰ পৰা দক্ষিণপাট সত্ৰত ন লগোৱা হৈছে। দক্ষিণপাট সত্ৰৰ পৰম্পৰা হিচাপে শিষ্যসকলে যি নৱান আজি উচৰ্গা কৰে সেইমতে আজিৰ পৰাহে নৱান দিয়াৰ মানে ব্যৱস্থাটো কৰা হৈছে দক্ষিণপাট সত্ৰত। আচলতে কি হয়, গুৰুসকলক প্ৰথম ন চাউল লগাই ন এইটো মাটিমাহ ন তিল তেনেকৈ যিখিনি নতুন বস্তু এতিয়া ওলাইছে সেইখিনি আজি লগোৱা হয়। দক্ষিণপাট সত্ৰ যাদৱৰায়কৰ লগতে গুৰুসকলক স্মৰণ কৰি লগোৱা হয়। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট, নিউজ নাও। আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ। মাজুলীৰ ফুটচাঙত তীব্ৰ প্ৰতিক্ৰিয়া। কান্দি কান্দি এগৰাকী অসহায় মহিলাই মুখ্যমন্ত্ৰীলৈ আহ্বান। নিউজ নাৰেক ৰিপৰ্ট। যোৰহাট জিলা বিদেশী ন্যায়কৰণৰ আজব কাণ্ড। মাজুলীৰ খিলঞ্জীয়া বিপুল বৰাক ডি ভোটাৰ সজাই জেললৈ প্ৰেৰণ। ইয়াকে লৈ মাজুলীৰ ফুটচাঙত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কান্দি কান্দি পত্নীয়ে মুখ্যমন্ত্ৰীলৈ আহ্বান, মোৰ স্বামীক হয় ন্যায়ক নহ'লে পৰিয়ালটোক জেললৈ প্ৰেৰণ কৰক। উল্লেখযোগ্য যে যোৰহাট বিদেশী ন্যায়কৰণে মাজুলীৰ এজন খিলঞ্জীয়া বিপুল ৰাভাক সন্দেহজনক ভোটাৰৰ গোচৰত কাৰাগাৰলৈ প্ৰেৰণ কৰাৰ দৰে এক দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে। মাজুলীৰ জেংৰাইমুখ থানাৰ অন্তৰ্গত ফুটচাং গাঁৱৰ স্বৰ্গীয় লোকনাথ বৰা আৰু মাতৃ পদ্মেশ্বৰী বৰাৰ নুমলীয়া সন্তান বিপুল বৰাৰ বিৰুদ্ধে মাজুলী জিলা নিৰ্বাচনী বিষয়াই 2019 চনত এটা ডি ভোটাৰ গোচৰ ৰুজু কৰিছিল। FT/MJL-D15/2019 এক গোচৰ সুদীৰ্ঘ দিনে যোৰহাটৰ বিদেশী ন্যায়কৰণত চলি আছিল। অধিবক্তাই জানিব দিয়া মতে বিপুল বৰাই বিদেশী ন্যায়কৰণত চলি থকা গোচৰৰ কেইবাটাও তাৰিখত লকডাউন হোৱাৰ বাবে বা বানপানীৰ কাৰণত উপস্থিত হ'ব পৰা নাছিল, যাৰ ফলত যোৰহাটৰ বিদেশী ন্যায়াধীকৰণে বিপুল বৰাৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰে। ইয়াতেতো চবেই দেখে, ইয়াতে চলিয়ে আছে। মই এতিয়া যিমান দিনৰ পৰা বিয়া পাতিছিলোঁ ইয়াতে আছোঁ। কেনে ককাই ভাই আছে, পৰিয়াল আছে, মাক মাক আছে, চবেই ধৰক কি হ'ল, মইনো এতিয়া কি কম। মানুহজনক এই দিয়ে ম্যাধি পাওক। কোনে এনেকুৱা ধৰণৰ কৰিলে বুলি ভাবে এতিয়া এইটোতো মই কেনেকৈ জানো। যিজনে কৈছে সেইজনে কি নামত কি কৰিলে মইতো নাজানিম। কিমান দিনৰ পৰা তেখেতে ভোট দিছিলে নাই? ভোট দিছিলে মানে এতিয়া যিমান দিনে ভোট দিছে মইতো অহা বিয়া পতা নাই। মই বিয়া পাতিছোঁ 2009 চনত। 2009 চনৰ পৰা তাই তেওঁতো কেনেকৈ কি হ'ল মই কেনেকৈ ক'ম। চৰকাৰলৈ মই এইটোৱে অনুৰোধ কৰিছোঁ যে মোৰ মানুহজনক উলিয়াই উঠাই পঠিয়াই দিওঁ ঘূৰাই ঘৰ মোলৈ। যদিও শুদ্ধ বিচাৰ কৰি মোক মানুহজনক ন্যায় দিয়ক, যদি ন্যায় নিদিয়ে ধৰি লওক মোৰ আমাৰ ঘৰ পৰিয়াল গোটেই তিনিজন আছে ল'ৰা ছোৱালী আৰু মই, তেওঁক ন্যায় নিদিলে তেওঁৰ লগত আমাকো কৈ দিয়কগৈ। মোৰ সেইটোৱে আছে তেওঁলোকলৈ, মোৰ আৰু তাত ক'বলগীয়া আৰু একো নাই। আৰু ইয়াত এতিয়া অকল মোৰ মানুহজনীয়ে আছোঁ, আৰুতো মোৰ আৰু তেওঁলোকক কেছ খেলি দিবলগীয়া মোৰ হাতত একো এটকা সমৰ্থনো নাই। মই এতিয়া মানুহজনটো তাত সোমায়ে আছে, মই এতিয়া ক'ৰ পৰা কিবা এটা কৰি মই তেওঁলোকক ন্যায় দিবলৈ মই পৰিস্থিতি তাবলৈ উপায় নাই। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট, নিউজ নাও। আগবাঢ়িছোঁ আজিৰ শেষৰটো বাতৰিলৈ। মাজুলী বনগাঁৱৰ স্থিত শিশু নিকেতনত এক ব্যতিক্ৰমী পদক্ষেপ। আঘোণৰ পথাৰত সোৱাদ ল'লে কণ কণ ছাত্ৰ ছাত্ৰীয়ে। চাওক আমাৰ মাজুলীৰ সাংবাদিক দেৱজিৎ বৰাই যুগুত কৰি পঠিওৱা এক বিশেষ প্ৰতিবেদন।
মাজুলীৰ বনগাঁওস্থিত শংকৰদেৱ শিশু নিকেতনৰ এক ব্যতিক্ৰমী পদক্ষেপ। আঘোণৰ পথাৰত সোৱাদ ললে কণ কণ ছাত্ৰ ছাত্ৰীসকলে। উল্লেখযোগ্য যে শিশু শিক্ষা সমিতি অসমৰ অন্তৰ্গত মাজুলী সংকুলৰ বনগাঁও শংকৰদেৱ শিশু নিকেতনৰ ছাত্ৰ ছাত্ৰীসকলক নিকেতনৰ আচাৰ্য আচাৰ্যাসকলে আঘোণৰ পথাৰলৈ লৈ যায়। আঘোণৰ পথাৰত ছাত্ৰ ছাত্ৰীসকলে মুকলি মনেৰে সোণোৱালী ধাননিৰ লগতে সময় কটাবলৈ পাই আনন্দত আত্মহাৰা হৈ পৰে। ছাত্ৰ ছাত্ৰীসকলে প্ৰথমে লেচেৰি বুটলি সাতাম পুৰুষীয়া লেচেৰি বুটলা পৰম্পৰাৰ লগতে চিনাকি হৈ আপ্লুত হৈ পৰে। একেদৰে নৰাপেৰা সাজি নৰাপেৰা বজাই বিহু গীত পৰিৱেশন কৰি পথাৰখনেই আনন্দমুখৰ কৰি তোলে। বিদ্যালয়ৰ সমীপৱৰ্তী মুদৈ গাঁও ধোঁৱাচলা পথাৰত দাৱনীসকলৰ লগত ছাত্ৰ ছাত্ৰীসকলে ধান দাবলৈ শিকে। একেদৰে বিদ্যালয়ৰ আচাৰ্যসকলেও ছাত্ৰীসকলক ধান দাবলৈ শিকোৱাৰ লগতে মুঠি বান্ধিবলৈ শিকায়। প্ৰায় 4 ঘণ্টা সময় পথাৰত ভিন্ন কামত ব্যস্ত হৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক নতুন অনুভৱৰ সৃষ্টি হয়। আনন্দিত ছাত্ৰ ছাত্ৰীসকলে কয়, আমি পথাৰ দেখি পোৱা নাছিলোঁ, ধান দাবলৈ পোৱাটো দূৰৰে কথা। লেচেৰি বুটলাৰ পৰম্পৰাৰ লগত প্ৰতি বছৰে নিকেতনৰ আচাৰ্যসকলে চিনাকি কৰি আহিছে। আচাৰ্যসকলে আমাক এনেদৰে আঘোণৰ পথাৰলৈ আনি অনন্য কৰ্ম তথা পৰম্পৰাৰ লগতে চিনাকি কৰাই দিয়াৰ লগতে বৰটেঙাৰ জুতি লোৱাৰ সুবিধা প্ৰদান কৰে। সঁচাই দিনে দিনে ব্যস্ত আৰু একক পৰিয়ালৰ ব্যৱস্থাই নতুন প্ৰজন্মক সমাজৰ প্ৰতি বহু পৰম্পৰাৰ পৰা আঁতৰাই আহিছে, যাৰ ফলত বহু পৰম্পৰা সমাজৰ পৰা হেৰাই যোৱাৰ উপক্ৰম হৈছে। এনে সময়তে বিদ্যালয়খনে লোৱা এনে পদক্ষেপ সঁচাই প্ৰশংসনীয়। বিদ্যালয়ৰ এনে কাৰ্যসূচীয়ে অসমীয়া সমাজৰ প্ৰচলিত বহু ব্যৱস্থাক ধৰি ৰখাত তথা নতুন প্ৰজন্মক জড়িত কৰাত সহায় কৰিব। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ এক বিশেষ প্ৰতিবেদন, নিউজ নাও। বাতৰি শেষ হোৱাৰ আগতে জানি লওঁ আহক আজিৰ দিনটোৰ বতৰৰ বতৰা। আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 24 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 13 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ ফৰকাল হৈ থকাৰ সম্ভাৱনা। নিউজ নাওৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।